নমস্কার, টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জনাইছোঁ। আজি দেশৰ 73 সংখ্যক গণতন্ত্ৰ দিৱস। এই গণতন্ত্ৰ দিৱস উদযাপন কৰা হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত, বিভিন্ন জিলাত। এই খবৰ জনাইছোঁ, ৰাজ্যত আজি পালন কৰা হৈছে উলহ মালহেৰে কোভিড প্ৰট'কল মানি 73 সংখ্যক গণৰাজ্য দিৱস। আজি ৰাজ্যৰ 73 সংখ্যক গণতন্ত্ৰ দিৱস, ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদযাপন কৰা হৈছে এই গণতন্ত্ৰ দিৱস। এই গণতন্ত্ৰ দিৱস পালন কৰা হৈছে বিশ্বনাথ, কচুৱা, গোঁসাইগাঁও, ডিব্ৰুগড়, নাজিৰা, ধুবুৰীত। এই খবৰ আহিছে কোভিড প্ৰট'কল মানি এইসমূহ ঠাইত পালন কৰা হৈছে গণতন্ত্ৰ দিৱস। সমগ্ৰ দেশ আৰু অসমতো পালন কৰা হৈছে উলহ মালহেৰে এই 73 সংখ্যক গণৰাজ্য দিৱস। বিশ্বনাথৰ বিভিন্ন প্ৰান্তত আজি 73 সংখ্যক গণৰাজ্য দিৱস পালন কৰা হৈছে। বিশ্বনাথৰ বিহালীৰ বটিয়ামাৰী মজলীয়া বিদ্যালয়ত প্ৰচণ্ড শীতৰ মাজতে এই গণৰাজ্য দিৱস পালন কৰা দেখা গ'ল আৰু বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলক গণৰাজ্য দিৱসৰ বিষয়ে বক্তব্য আগবঢ়ায়। ইয়াৰ উপৰিও বিহালীৰ বিভিন্ন বিদ্যালয়সমূহতো পালন কৰা হয় গণৰাজ্য দিৱস আৰু কচুৱাটো পালন কৰা হয় এই গণৰাজ্য দিৱস। কোভিড প্ৰট'কল মানি কচুৱাৰ বিভিন্ন প্ৰান্তৰ আৰু কচুৱা প্ৰেছ ক্লাব আৰু কচুৱা তিনিআলিৰ পৰিবহণ শ্ৰমিক সন্থাৰ কাৰ্যালয়ত এই গণৰাজ্য দিৱসৰ ত্ৰিৰংগা পতাকা উত্তোলন কৰা হয়। এই গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি কচুৱা প্ৰেছ ক্লাবৰ সভাপতি বাহাৰুল ইছলাম আৰু কচুৱা তিনিআলি পৰিবহণ শ্ৰমিক সন্থাৰ সভাপতি ছাইদুৰ ৰহমানেও মন্তব্য ৰাখে। আৰু ইয়াৰ লগতে গোঁসাইগাঁৱত চৰকাৰীভাৱে পালন কৰা হয় গণৰাজ্য দিৱস আৰু ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে অতিৰিক্ত উপায়ুক্ত তথা ভাৰপ্ৰাপ্ত মহকুমাধিপতি মাছান্দা পাৰ্টিনে। আৰু কোভিড শ্ৰেষ্ঠ পৰিৱেশ আৰু চৰকাৰৰ নতুন এছঅপি মানি গোঁসাইগাঁৱত পালন কৰা হয় এই 73 সংখ্যক গণৰাজ্য দিৱস। কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও মহকুমা প্ৰশাসনৰ দুগত গোঁসাইগাঁও সদৰ চহৰৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত চৰকাৰীভাৱে অনুষ্ঠিত কৰা হয় গণৰাজ্য দিৱস আৰু অতিৰিক্ত উপায়ুক্ত তথা গোঁসাইগাঁও মহকুমাৰ ভাৰপ্ৰাপ্ত মহকুমাধিপতি মাছান্দা পাৰ্টিনে পেৰেডত অংশগ্ৰহণ কৰা অসম আৰক্ষীৰ জোৱানৰ অভিবাদনো গ্ৰহণ কৰে আৰু ইয়াৰ পিছত নিজৰ ভাষণো আগবঢ়ায়। ডিব্ৰুগড়তো উদযাপন কৰা হৈছে গণৰাজ্য দিৱস আৰু কৰোনা প্ৰট'কল মানি কটকটীয়া নিৰাপত্তাৰ মাজেদি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ডিব্ৰুগড় জিলাৰ চৌকিডিঙি খেলপথাৰত ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই গণৰাজ্য দিৱসৰ ত্ৰিৰংগা পতাকা উত্তোলন কৰে আৰু ডিব্ৰুগড় জিলা প্ৰশাসনৰ যুগত এই চৌকিডিঙি খেলপথাৰত পুৱাৰ পৰা কোভিডৰ বাবে অনুষ্টুপীয়াকৈ এই গণৰাজ্য দিৱস উদযাপন কৰা হৈছে আৰু মুখ্য অতিথি হিচাপে অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আৰু তেওঁ শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে আৰু ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছত ৰাইজক উদ্দেশ্যি ভাষণ দিয়ে আৰু চৰকাৰৰ অধীনত ৰূপায়িত হৈ থকা বিভিন্ন উন্নয়নমূলক আঁচনিসমূহৰ বিষয়েও আলোকপাত কৰে আৰু অসম চিকিৎসা মহাবিদ্যালয়ত নিৰ্মাণ হৈ থকা কেঞ্চাৰ হস্পিটেলৰ লগতে ডেণ্টেল কলেজৰ চিকিৎসা জনসাধাৰণৰ বাবে মুকলি কৰিব বুলিও মন্তব্য কৰে। আৰু নাজিৰাতো পালন কৰা হৈছে 73 সংখ্যক গণৰাজ্য দিৱস আৰু নাজিৰাৰ গান্ধী ময়দানত শ্বহীদ তৰ্পণ কাৰ্যসূচীৰে নাজিৰা মহকুমাৰ সকলো বিভাগীয় শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীৰ সমাৱেশেৰে মুখ্য অতিথি হিচাপে উপস্থিত থাকে নাজিৰা মহকুমাৰ মহকুমাধিপতি সব্যসাচী কাশ্যপ। আৰু ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ আগে অসম আৰক্ষী আৰু বেটেলিয়ানৰ দ্বাৰা কুচ কাৱাজ প্ৰদৰ্শন কৰি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হয় আৰু মহকুমাটোৰ বিভিন্ন চৰকাৰী বিভাগৰ কাৰ্যব্যৱস্থাৰ এক প্ৰতিফলন বিশিষ্ট অতিথিৰ ভাষণত দাঙি ধৰে আৰু নাজিৰা মহকুমা চিকিৎসালয়ৰ কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া চিকিৎসালয়ৰ ৰোগীসকল, হাতীপতি জ্যোতিগৃহ আৰু শিমলুগুৰিৰ বৃদ্ধাশ্ৰমৰ বাসিন্দাসকলৰ মাজত ফল মূল বিতৰণ কৰা হয় এই গণতন্ত্ৰ দিৱসৰ কাৰ্যসূচী উপলক্ষে।
আৰু ধুবুৰীতো পালন কৰা হৈছে 73 সংখ্যক গণৰাজ্য দিৱস আৰু এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে শক্তিমন্ত্ৰী বিমল বৰা আৰু উত্তোলন কৰে জাতীয় পতাকা এই কোভিড প্ৰটকল মানি ধুবুৰীত উদযাপন কৰা 73 সংখ্যক গণৰাজ্য দিৱসত চৰকাৰে প্ৰদান কৰা বিভিন্ন উন্নয়নমূলক কাম কাজৰ খতিয়ান দাঙি ধৰে আৰু জিলাখনৰ উন্নয়নৰ আঁচনিৰ কথা উল্লেখ কৰে আৰু চৰকাৰৰ মুখ্যমন্ত্ৰী প্ৰশংসা কৰি তেওঁ মন্তব্য কৰে যে অসমৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত দৰিদ্ৰ লোকৰ বাবে কৰি যোৱা বিভিন্ন উন্নয়নমূলক কাম কাজ আৰু ইয়াৰ খতিয়ান তেওঁ দাঙি ধৰে আৰু এইসমূহ আছিল এতিয়ালৈকে আহি পৰা আমাৰ খবৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কেনেদৰে উদযাপন কৰা হৈছে 73 সংখ্যক গণৰাজ্য দিৱস জনাই যাম পৰৱৰ্তী খবৰ।